আজিৰ পৰা প্ৰায় 400 বছৰমান আগৰ কথা সেই সময়ত যিবিলাক ইণ্ডাষ্ট্ৰি আছিল যিবিলাক কোম্পানী আছিল সেই কোম্পানীবিলাকৰ ইমানখিনি পইচা নাছিল যে তেওঁলোকে অকলে তেওঁলোকৰ নিজৰ কোম্পানীটোৰ ব্যৱসায়খিনি চম্ভালিব এই কোম্পানীবিলাক বিভিন্ন ধৰণৰ ফাইনেন্সিয়েল ইস্যুত সোমাই পৰিছিল গতিকে এই ইস্যুবিলাক সমাধান কৰিবৰ কাৰণে সেই সময়ৰে এটা কোম্পানী আছিল আমাৰ ইণ্ডিয়াত যেনেকৈ ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আছিল সেই সময়ৰ নেদাৰলেণ্ডৰ ডাচ ইষ্ট ইণ্ডিয়া কোম্পানী নামৰ এটা কোম্পানীয়ে নতুন এটা ছিষ্টেম আৰম্ভ কৰিলে আগৰ দিনত যিমান বস্তু অনা নিয়া কৰিব লগা আছিল সব জাহাজেৰে কৰিছিল বা দূৰ দূৰণিলৈকে তেওঁলোকে জাহাজেৰে বস্তুবিলাক বিক্ৰী কৰিব গৈছিল গতিকে তেওঁলোকে এটা নতুন সিস্টেম উলালে যেটো সিস্টেমত নেকি নরমাল পাব্লিক অর্থাৎ যিমান আমাৰ বাহিৰৰ মানুহ আছে সেই মানুহবিলাকক ক'লে যে আপোনালোকে আহি কিনে আমাৰ জাহাজবিলাকত পইচা লগাওক আৰু সেই পইচাৰ বিলাকেৰে আমাৰ জাহাজ কেইখনে ব্যৱসায় কৰিব যাব বা বস্তু বিকিব যাব আৰু বস্তু বিক্ৰী কৰি আহি কিনে যিখিনি প্ৰফিট হ'ব সেই প্ৰফিটৰ কিবা এটা অংশ সেই মানুহবিলাকক প্ৰফিট হিচাপে দিয়া হ'ব গতিকে এই সিস্টেমটো আনি দিয়াৰ পিছত বিভিন্ন মানুহে কি কৰিলে সেই জাহাজবিলাকত কোম্পানীৰ জাহাজবিলাকত পইচা লগালে আৰু জাহাজ কেইখনৰ ভিতৰত যিবিলাক জাহাজে প্ৰফিটত আনে সেই প্ৰফিটবিলাকৰ কিছু এটা অংশ মানুহখিনিয়ে পায় এতিয়া এনেকুৱাটো নাছিল যে প্ৰত্যেকখন জাহাজে ঘূৰি আহিব অৰ্থাৎ মই এইটো ক'ব খুজিছোঁ যে সেই সময়ত বহুত দূৰ দূৰণিলৈকে জাহাজৰ যাত্ৰা হৈছিল যাৰ ফলত নেকি 10খন জাহাজৰ ভিতৰত হয়তো দুখনমান জাহাজেহে প্ৰফিট কৰি লৈ আহিব পাৰে বা বিভিন্ন জাহাজ যাই থাকোঁতে কিবা এক্সিডেণ্ট হৈ যায় বা জাহাজ ঘূৰি অহাৰ সম্ভাৱনাটো বহুত কম গতিকে মানুহবিলাকে কি কৰিলে এখন জাহাজত পইচা লগোৱাৰ উপৰি মানে বেলেগ বেলেগ কোম্পানীৰ বেলেগ বেলেগ বহুত জাহাজত পইচা লগালে মানে তেওঁলোকৰ এইটো চিন্তাধাৰা আছিল যে মই যদি এখন জাহাজত পইচা লগাওঁতে মই যদি 10খন জাহাজত পইচা লগাওঁ তেতিয়াহ'লে তাৰে ভিতৰত হয়তো 5খন জাহাজ ঘূৰি আহিব আৰু তাৰ পৰা মই কিবা এটা প্ৰফিট পাম আৰু জাহাজবিলাকেও অকল এজন মানুহৰ পৰা পইচা লোৱা নাছিল বা কোম্পানীটো এজন মানুহৰ পৰা পইচা লোৱা নাছিল বিভিন্ন মানুহৰ পৰা পইচাবিলাক কালেক্ট কৰি কিনে তেওঁলোকে ব্যৱসায় কৰিছিল আৰু যিমানখিনি প্ৰফিট পাইছিল সেই প্ৰফিটৰ কিছু এটা অংশ মানুহবিলাকক ৰিটাৰ্ণ কৰি দিছিল যিমান ফাইনেন্সিয়েলৰ প্ৰব্লেম হৈছিল সেই কোম্পানীবিলাকৰ সেই ফাইনেন্সিয়েল প্ৰব্লেমটো কমিব ধৰিলে বা ফাইনেন্সিয়েল ইস্যুবিলাক বহুত কমি গ'ল আৰু লাহে লাহে এই চিষ্টেমটো ছাকচেছফুল হ'ল বৰ্তমান সময়ত এই প্ৰচেছটোকে আমি এটা নাম দিছোঁ যিটো নাম হৈছে বৰ্তমান সময়ত ষ্টক মাৰ্কেট বা শ্বেয়াৰ মাৰ্কেট বা ইকুইটি মাৰ্কেট এতিয়া ঠিক এনেকুৱা ধৰণে আজিৰ পৰা প্ৰায় 400 বছৰমান আগৰ পৰা ষ্টক মাৰ্কেটৰ কনচেপ্টটো বা ষ্টক মাৰ্কেটৰ সিস্টেমটো ইন্ট্ৰডিউচ হৈছিল আৰু লাহে লাহে ই ডেভেলপ হ'ল এতিয়া আজিৰ ভিডিঅ'ত মই এইটোৱে ক'ব ওলাইছোঁ যে একচুৱেলি এই ষ্টক মাৰ্কেট বা শ্বেয়াৰ মাৰ্কেটখন হয় কি এইটো কেনেকৈ চলে মানুহে ইয়াত কেনেকৈ পইচা লগায় কেনেকৈ পইচা আৰ্ণ কৰে ফুল মেকানিজমটো মানে ষ্টক মাৰ্কেট মানে কি হয় ক'ত পইচা লগাওঁ এই গোটেইখিনি কথা আজিৰ ভিডিঅ'ত ডিছকাছ কৰিম গতিকে আমাৰ এই ভিডিঅ'টি আপোনালোকে শেষলৈকে চাব নমস্কাৰ মই হৃদয় আৰু আপোনাক স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে HS এক্সট্ৰা এতিয়া প্ৰথম কথা আহিল যে আমি ষ্টক মাৰ্কেট মানে কি বা ষ্টক মাৰ্কেটত পইচা লগোৱা মানে কি চাওক যেতিয়া আমি ষ্টক মাৰ্কেটত পইচা লগাওঁ মানে বিভিন্ন ধৰণৰ কোম্পানীত আমি পইচা লগাওঁ যিমানবিলাক আমাৰ ইণ্ডাষ্ট্ৰি আছে বা ষ্টাৰ্টআপ আছে সেইবিলাকত আমি পইচা লগাওঁ আৰু পইচা লগোৱাৰ লগে লগে কি হয় আমি তেওঁলোকৰ পৰা এটা অ'নাৰশ্বিপ কিনি লোৱা হয় মানে কোম্পানীটোৰ অ'নাৰশ্বিপৰ পৰা অলপমান পাৰ্চেণ্টেজ বা কিবা এটা অংশ আমাৰ আণ্ডাৰত আহি যায় যিমানে পইচা লগাওঁ মানে মই যদি ষ্টক মাৰ্কেটত পইচা লগাওঁ মানে সেই কোম্পানীৰ যিটো কোম্পানীত মই পইচা লগাইছোঁ সেই কোম্পানীটোৰ কিছু অকণমান অ'নাৰশ্বিপ মানে অকণমান ময়ো অংশীদাৰ হৈ যাম এতিয়া অংশীদাৰ হৈ মানে কি যদি কোম্পানীটো প্ৰফিটত আহে তেতিয়াহ'লে সেই প্ৰফিটৰ কিছু এটা অংশ মই পাম বা কোম্পানীটো যদি লছত যায় তেতিয়া সেই লছটো ৰিকভাৰ কৰিবৰ কাৰণে কিন্তু মই লগোৱা পইচাখিনি ইউজ হ'ব মানে ক'ব গ'লে এই কোম্পানীটোৰ অকণমান হোল্ডাৰ ময়ো হৈ গ'লোঁ এতিয়া কোম্পানীটোৰ হোল্ডাৰ হৈ যোৱাৰ লগে লগে এটা কথা আহি পৰে যদি এটা কোম্পানীত বহুত মানুহে পইচা লগায় অৰ্থাৎ ষ্টক মাৰ্কেটত বহুত মানুহে পইচা লগায় এতিয়া যিমানখিনি মানুহে পইচা লগায় গোটেইখিনি মানুহে যদি এটা কোম্পানীত পইচা লগায় ছাপ'জ এটা কোম্পানীত 10-12টা মানুহে পইচা লগাইছে বা 50টা মানুহে পইচা লগাইছে এতিয়া সেই 50টা মানুহে যদি পইচা লগালে গোটেই 50টা মানুহে সেই কোম্পানীটোৰ দেখোন অ'নাৰ হৈ গ'ল যিটো ফাউণ্ডাৰ আছে যিটো CEO আছে এটা কোম্পানীৰ 100% অ'নাৰশ্বিপৰ পৰা 50%তকৈ বেছি অ'নাৰশ্বিপ সেই মানুহজনে ৰাখে আৰু 40% বা 50%তকৈ কম অ'নাৰশ্বিপ এটা মানুহৰ মাজলৈ দি দিয়ে যে ইমানখিনি অ'নাৰশ্বিপ আপোনালোকে কিনি লওক আৰু সেই অ'নাৰশ্বিপখিনিৰ পৰা এটা মানুহে যিমানখিনি কিনে সিমানখিনি অংশহে সেই কোম্পানীটোৰ অ'নাৰ হ'ব পাৰে এইখিনি কৰোঁতে এটা নতুন টাৰ্ম ইন্ট্ৰডিউচ হয় যিটোক নেকি আমি কওঁ ষ্টক এক্সচেঞ্জ এতিয়া ষ্টক এক্সচেঞ্জ মানে এইখিনি জেগা বা এইখিনি ঠাই যিখিনি ঠাইত মানুহে গৈ কিনে সেই কোম্পানীটোৰ শ্বেয়াৰ কিনে বা সেই কোম্পানীটোৰ অ'নাৰশ্বিপখিনি কিনে এতিয়া আগৰ দিনত মই হিষ্ট্ৰীৰ পৰা যদি ক'ব যাওঁ সেই জাহাজ কেইখনত মই আগতে কোৱাৰ দৰে সেই জাহাজ কেইখনৰ যিটো ঘাট আছে সেই ঘাটত যাই কিনে আমি যিখন জাহাজত পইচা লগাব লাগে সেইখন জাহাজৰ মালিকটোক যাই কিনে পইচাটো দিলে হৈ গৈছিল কিন্তু বৰ্তমান সময়ত যিহেতু ডিজিটেল দুনিয়া আহি গৈছে বা অনলাইনৰ থ্ৰুদি গোটেইখিনি কাম হয় গতিকে বৰ্তমান সময়ত এই গোটেই ভাৰতত ষ্টক এক্সচেঞ্জ বুলি ক'লে বিভিন্ন ধৰণৰ ষ্টক এক্সচেঞ্জ কোম্পানী আছে আমাৰ ভাৰতত মেইন যদি মই দুটা ষ্টক এক্সচেঞ্জৰ কথা ক'ব লাগে প্ৰথমটো হৈছে আমাৰ বম্বে ষ্টক এক্সচেঞ্জ যাক আমি সহজ ভাষাত ক'ব গ'লে BSE হৈ যায় আৰু যদি মই আৰু এটা কথা ক'ব যাওঁ সেইটো হৈছে আমাৰ নেশ্যনেল ষ্টক এক্সচেঞ্জ যাক নেকি আমি শ্বৰ্ট ফৰ্মত NSE বুলি কওঁ এতিয়া BSE বা বম্বে ষ্টক এক্সচেঞ্জত কি হয় যিমানখিনি আমাৰ ভাৰতৰ টপ 30টা কোম্পানী আছে বম্বে ষ্টক এক্সচেঞ্জত আমাৰ ইণ্ডিয়াৰ টপ 30 কোম্পানীৰ যিটো এটা
শ্বেয়াৰৰ ভেলু হৈ আছে যেটো যিমানখিনি তেওঁলোকৰ শ্বেয়াৰৰ ভেলু আছে সেই ভেলুটোত মানুহে কিনি লয় বা নেশ্যনেল ষ্টক এক্সচেঞ্জত ভাৰতৰ যিমানখিনি টপ 50 কোম্পানী আছে সেই 50 কোম্পানীৰ পৰা শ্বেয়াৰ কিনে এটা শ্বেয়াৰ কিনুতে শ্বেয়াৰখিনিৰ দাম কিমান হ'ব বা শ্বেয়াৰখিনি কিমানখিনি দামত কোম্পানীটোই বিক্ৰী কৰিব এটা কোম্পানীয়ে তেওঁলোকৰ নেট ওয়াৰ্থ অৰ্থাৎ তেওঁলোকৰ কোম্পানীটো কিমানখিনি দামী বা কিমানখিনি তেওঁলোকৰ হাতত পইচা আছে সেই পইচাটোৰ ওপৰত ডিপেন্ড কৰি কিনে বা কিমানখিনি তেওঁলোকৰ কোম্পানীটোৰ কোৱালিটি আছে সেই কোৱালিটিখিনিৰ ওপৰত ডিপেন্ড কৰি কিনে তেওঁলোকে শ্বেয়াৰৰ প্ৰাইচটো ৰিলিজ কৰে এটা কোম্পানীৰ হাতত হয়তো 1 লাখ টকা আছে বা 1 লাখটা শ্বেয়াৰ আছে এটা সেই 1 লাখটা শ্বেয়াৰত তেওঁলোকে এটা শ্বেয়াৰত 8 কৰি কিনে তেওঁলোকে বা 50 পইচা কৰি কিনে হয়তো 2 লাখটা শ্বেয়াৰো বনাব পাৰে বা তেওঁলোকে যদি 1 লাখটা শ্বেয়াৰ আছে সেই 1 লাখটা শ্বেয়াৰত 1 টকা কৰি কিনে 1 লাখটা শ্বেয়াৰো বনাব পাৰে মানে তেওঁলোকৰ যদি 1 লাখটা শ্বেয়াৰ আছে এটা শ্বেয়াৰ কৰি মানুহে 1 লাখ মানুহে কিনিব পাৰিব বা এটা মানুহে এটা শ্বেয়াৰতকৈ বেছিকেও কিনিব পাৰে এতিয়া এই কথাখিনিৰ পিছত এটা কথা ক্লিয়াৰ হয় যে প্ৰত্যেকটো শ্বেয়াৰৰ দাম এটা কোম্পানীৰ যদি 1 লাখটা শ্বেয়াৰ আছে সেই 1 লাখটা শ্বেয়াৰৰ প্ৰত্যেকটো শ্বেয়াৰৰ দাম সেম হয় মানে এটা কোম্পানীৰ যদি এটা শ্বেয়াৰৰ দাম 1 টকা তেতিয়াহ'লে সেই 1 লাখটা শ্বেয়াৰৰ দামো 1 টকাই হ'ব বা এটা কোম্পানীৰ যদি 1 লাখটা শ্বেয়াৰৰ ভিতৰত এটাৰ দাম 50 পইচা কৰি দিছে 8 কৰি দিছে তেতিয়াহ'লে তেওঁলোকে টোটেল বনাব 2 লাখটা শ্বেয়াৰ এটা এনেকুৱা ধৰণে কোম্পানী এটাই তেওঁলোকৰ শ্বেয়াৰৰ দামটো ৰিলিজ কৰি কিনে ডিসাইড কৰি কিনে মাৰ্কেটত এৰি দিয়ে আৰু সেই মাৰ্কেটত এৰি দিয়াৰ পিছত ষ্টক এক্সচেঞ্জত যাই কিনে ষ্টক এক্সচেঞ্জ আমাৰ যিটো প্লেচ য'ত আমি ষ্টকটো লওঁ বা কোম্পানী এৰি দিয়ে সেই প্লেচটোত যাই কিনে বস্তুটো কিনে বা শ্বেয়াৰটো লয় এতিয়া ষ্টক এক্সচেঞ্জত দৰে তাতে দুখন মাৰ্কেট আছে ষ্টক এক্সচেঞ্জৰ মাৰ্কেটখন দুখন প্ৰথম মাৰ্কেটটো হৈছে আমাৰ প্ৰাইমাৰী মাৰ্কেট এটা প্ৰাইমাৰী মাৰ্কেটখন কি হয় যিখন মাৰ্কেটত কোম্পানীয়ে সেই ষ্টকৰ প্ৰাইচটো ৰিলিজ কৰি কিনে এৰি দিয়ে নৰ্মেল পাব্লিকলে এইখন হৈছে আমাৰ প্ৰাইমাৰী মাৰ্কেট এটা প্ৰাইমাৰী মাৰ্কেটত কোম্পানীটো এটা ফিক্সড প্ৰাইচ ধৰি লয় এটা শ্বেয়াৰ অৰ্থাৎ কোম্পানীটোৱে হয়তো এটা শ্বেয়াৰত 8 কৰি কিনে পাব্লিকৰ মাজলৈ এৰি দিছে এতিয়া সেই প্ৰাইমাৰী মাৰ্কেটত মানুহে কি কৰিব যাই কিনে ষ্টকটো কিনিব বা শ্বেয়াৰটো কিনিব সেকেন্ড আহিল আমাৰ সেকেন্ডাৰী মাৰ্কেট এটা সেকেন্ডাৰী মাৰ্কেটত কি কৰিব মানুহে ষ্টকটো কিনি ল'ব বা শ্বেয়াৰটো কিনি লৈ উঠি বেলেগ কাৰ্টত বেচিব পাৰিব মানে যিবিলাক বায়াৰ আৰু সেলাৰ আছে বায়াৰ আৰু সেলাৰ গৈ কিনে সেই কোম্পানীটোৰ শ্বেয়াৰবিলাক কিনি লয় এতিয়া সেকেন্ডাৰী মাৰ্কেটত প্ৰাইচটো উঠা নামা হৈ থাকে অৰ্থাৎ প্ৰাইমাৰী মাৰ্কেটত আমাৰ শ্বেয়াৰৰ প্ৰাইচটো সেম থাকে যেহেতু এটা সেম প্ৰাইচত কোম্পানীয়ে ৰিলিজ কৰে আৰু সেকেন্ডাৰী মাৰ্কেটত সেই শ্বেয়াৰৰ প্ৰাইচটো উঠা নামা হৈ থাকে বা বেছি কম হৈ থাকে এতিয়া এই বেছি কম হোৱাটো ডিপেন্ড কৰিব কোম্পানীটোৰ কিমানখিনি ডিমান্ড আছে এটা কোম্পানীটোৰ শ্বেয়াৰৰ ডিমান্ডৰ ওপৰত ডিপেন্ড কৰি কিনে সেই শ্বেয়াৰৰ ভ্যালু বাঢ়ে যদি এটা কোম্পানীৰ সাপোজ মই এয়াৰটেলৰ এক্সাম্পল লৈছো সো এয়াৰটেলৰ শ্বেয়াৰ এটাৰ দাম যদি বৰ্তমান 1 টকা হৈ আছে যদি বহুত মানুহে সেই 1 টকাত সেই শ্বেয়াৰটো কিনিব খুজিছে তেতিয়া হয়তো সেকেন্ডাৰী মাৰ্কেটত সেই শ্বেয়াৰটোৰ প্ৰাইচ হৈ যাব 2 টকা বা যদি আকৌ বহুত কম মানুহে সেই এয়াৰটেলৰ কোম্পানীটোত গৈছে তেতিয়া হলে হয়তো সেই 1 টকাৰ পৰা শ্বেয়াৰৰ প্ৰাইচটো নমি আহি কিনে হ'ব 50 পইচা এতিয়া এনেকুৱা ধৰণে সেকেন্ডাৰী মাৰ্কেটত এটা শ্বেয়াৰৰ ভ্যালুটো উঠানামা হৈ থাকে বা এটা ফিক্সড প্ৰাইচ নাথাকে এতিয়া যেতিয়া ষ্টক এক্সচেঞ্জত কোম্পানী এটা তেওঁলোকৰ শ্বেয়াৰখিনি এটা ফিক্সড প্ৰাইচত ৰিলিজ কৰি দিব তেতিয়া সেই কোম্পানীটোৰ যিজন ফাউণ্ডাৰ বা যিকেইজন ফাউণ্ডাৰ আছে সেই ফাউণ্ডাৰ কেইজনে 100% শ্বেয়াৰ কেতিয়াও মাৰ্কেটত এৰি নিদিয়ে কিহৰ কাৰণে যদি 100% শ্বেয়াৰ মাৰ্কেটত এৰি দিয়ে তেতিয়া হলে এটো কোনোবা এজন মানুহে বেছিকে ওনাৰশিপ লৈ ল'ব বা কোনোবা এজনে কমকে ল'ব বা হয়তো সিও কেইজনৰ হাততে হিমানখিনি ওনাৰশিপ নাথাকিব যিমানখিনি এজন নৰ্মেল পাব্লিকৰ হাতত থাকিব আৰু ইমানখিনি ওনাৰ যদি হৈ যায় তেতিয়া হলে হয়তো সেই কোম্পানীটোৰ ডিসিজন মেকাৰ অৰ্থাৎ কোনে ডিসিজন ল'ব এইখিনি বস্তু ডিসাইডে নহব সেই কাৰণে কি কৰে যিজন সিও আছে বা যিজন সেই কোম্পানীটোৰ ফাউণ্ডাৰ আছে সেই ফাউণ্ডাৰজনে 50%তকৈ বেছি পাৰ্চেন্টেজ শ্বেয়াৰখিনি নিজৰ হাতত ৰাখি থয় যাতে তেওঁলোকে সেই কোম্পানীটোৰ ডিসিজন বনাব পাৰে বা যিকোনো ধৰণৰ ডিসিজন ল'বৰ কাৰণে তেওঁলোকে সিও কেজনে ডিসিজন ল'ব পাৰে নহলে গোটেই দুনিয়াখনে সেই কোম্পানীটোৰ ওনাৰ হৈ যাব গতিকে সেই কাৰণে ফাউণ্ডাৰজনে 100% শ্বেয়াৰ কেতিয়াও মাৰ্কেটত এৰি নিদিয়ে হয়তো 40% বা 50%তকৈ কম পাৰ্চেন্টেজ শ্বেয়াৰ এই মাৰ্কেটত এৰি দিয়ে এতিয়া মই কৈছিলো যে ভাৰতৰ দুটা বহুত পপুলাৰ ষ্টক এক্সচেঞ্জ যেটো হৈছে আমাৰ বিএসসি অৰ্থাৎ বম্বে ষ্টক এক্সচেঞ্জ আৰু এনএসসি নেশ্যনেল ষ্টক এক্সচেঞ্জ এতিয়া বম্বে ষ্টক এক্সচেঞ্জ বা নেশ্যনেল ষ্টক এক্সচেঞ্জত শ্বেয়াৰখিনিৰ দাম বা টোটাল যিমানখিনি কোম্পানী আছে সেই ষ্টক এক্সচেঞ্জত সেই কোম্পানীটোৰ শ্বেয়াৰখিনিৰ দাম কিমানখিনি হাই হৈ আছে বা কিমানখিনি কমি আছে বা শ্বেয়াৰখিনিৰ দাম কিমানখিনি আপত আছে বা কিমানখিনি ডাউনত আছে সেইটো ডিসাইড কৰিবৰ কাৰণে দুটা মেজাৰমেন্ট সিস্টেম উলিওৱা হৈছে বম্বে ষ্টক এক্সচেঞ্জৰ যেটো আমাৰ যিমানখিনি কোম্পানী আছে বম্বে ষ্টক এক্সচেঞ্জত সেই কোম্পানীখিনিৰ শ্বেয়াৰখিনি কিমান হাই হৈ আছে বা কিমান লো হৈ আছে সেইটো ডিসাইড কৰিবলৈ যেটো মেজাৰমেন্ট উলিওৱা হৈছে সেই মেজাৰমেন্টটো হৈছে সেনসেক্স আপোনালোকৰ হয়তো নামটো শুনিছে আৰু নেশ্যনেল ষ্টক এক্সচেঞ্জত যিমান থকা কোম্পানী গিটাৰ শ্বেয়াৰখিনিৰ দাম কিমান হাই হৈ আছে বা কিমান কম হৈ আছে সেইটো মেজাৰ কৰিবলৈ নতুন এটা মেজাৰমেন্ট সিস্টেম উলিওৱা হৈছে যেটো হৈছে আমাৰ নিফটি এতিয়া মই কৈছিলো যে বিএসসিত কি থাকে আমাৰ টপ 30 কোম্পানীজৰ শ্বেয়াৰখিনি থাকে
এতিয়া ঠিক তেনেকুৱাকৈ BSCৰ যিটো মেজাৰমেণ্ট সেইটো হৈছে আমাৰ সেনসেক্স গতিকে সেনসেক্সে ডিসাইড কৰে সেনসেক্সৰ ভ্যালুটো এটোৱে বুজাই যে সেনসেক্সত থকা টপ 30 কোম্পানীৰ ভ্যালুটো কিমানখিনি হৈ আছে বা কিমানখিনি নামি আছে বা ন্যাশনাল স্টক এক্সচেঞ্জ NSE থকা সেই টপ 50 কোম্পানীৰ শেয়াৰখিনিৰ দাম কিমানখিনি ওপৰত আছে বা কিমানখিনি তলত আছে কিমান বেছি হৈ আছে বা কিমান কমত আছে সেইখিনি ডিসাইড কৰে নিফটিয়ে এটা নতুন এটা প্ৰবলেম আহি গল যেটো হৈছে নেকি যে কোম্পানী এটাই তেওঁলোকৰ শেয়াৰখিনি কেনেকৈ স্টক এক্সচেঞ্জত এৰি দিব বা কেনেকৈ মাৰ্কেটত ৰিলিজ কৰিব এটা কোম্পানী এটাই যেতিয়া তেওঁলোকৰ শেয়াৰখিনি মাৰ্কেটত এৰি দিব লাগে তেতিয়া বিভিন্ন ধৰণৰ ৰুলছ এণ্ড ৰেগুলেশনছ আছে কাৰণ নহলে বিভিন্ন ধৰণৰ কোম্পানী আহি যাব আহি কিনে তাতে এৰি দিব আৰু দুদিনমান পিছত কোম্পানীটো নোহোৱা হৈ যাব মানুহৰ পৰা পইচাখিনি লৈ কিনে গতিকে ইয়াৰ কাৰণে এটা অৰ্গানাইজেশ্যন যেটো হৈছে নেকি আমাৰ SEBI স্টক এক্সচেঞ্জ বোৰ্ড অফ ইণ্ডিয়া এটা এই স্টক এক্সচেঞ্জ বোৰ্ড অফ ইণ্ডিয়া কি কৰে যে কোনটো কোম্পানী আহি ফেলে এই স্টক এক্সচেঞ্জত তেওঁলোকৰ শেয়াৰখিনি ৰিলিজ কৰিব বা এটা কোম্পানীয়ে শেয়াৰখিনি ৰিলিজ কৰিবৰ কাৰণে কি ৰুলছ থাকিব কেনেকুৱাকৈ এৰি দিব লাগিব এইখিনি নিৰ্ধাৰণ কৰে আমাৰ SEBI বা স্টক এক্সচেঞ্জ বোৰ্ড অফ ইণ্ডিয়া এটা কোম্পানী আহি কিনে যেতিয়া মাৰ্কেটত ষ্টকখিনি বা শেয়াৰখিনি ৰিলিজ কৰে তেতিয়া সেই প্ৰচেছটোক আমি কওঁ পাব্লিক লিষ্টিং আৰু যদি এটা কোম্পানী প্ৰথমবাৰৰ কাৰণে মাৰ্কেটত শেয়াৰখিনি ৰিলিজ কৰি আছে তেতিয়া সেই প্ৰচেছটোক আমি কওঁ ইনিশিয়াল পিপল অফাৰিং গতিকে তেওঁলোকে শেয়াৰ ৰিলিজ কৰিলে এটা ৰিলিজ কৰাৰ পিছত যিখিনি মানুহে সেই শেয়াৰখিনি কিনিব কোম্পানীৰ পৰা অৰ্থাৎ আমিবিলাক যিমানখিনি মানুহে সেই কোম্পানীটোত পইচাখিনি ইনভেষ্ট কৰিব বা তাৰ শেয়াৰখিনি কিনিব সেই মানুহখিনিক আমি কওঁ ৰিটেল ইনভেষ্টৰ এতিয়া যিবিলাক আমাৰ ৰিটেলাৰ ইনভেষ্টৰ আছে ৰিটেলাৰ ইনভেষ্টৰ বুলি ক'লে যিমানখিনি মানুহে পইচা লগায় এই মানুহবিলাকে পইচা লগাবৰ কাৰণে কোম্পানীটোৰ লগতো ডাইৰেক্ট কানেক্ট কৰিব নোৱাৰে এটা কোম্পানীবিলাকৰ লগত ডাইৰেক্ট কানেক্ট কৰিবৰ কাৰণে অৰ্থাৎ আমাৰ বায়াৰ আৰু সেলাৰ কানেক্ট কৰিবৰ কাৰণে নতুন এটা তেওঁলোকক মিডিয়াম লাগে অৰ্থাৎ ক'ব পাৰো মই এটা সহজ ভাষাত ক'ব পাৰো দালাল এটা এই দালালটোক আমি নাম দিম ব্ৰোকাৰ মানে ৰিটেল ইনভেষ্টৰ বিলাকে যে কোম্পানীটোৰ শেয়াৰ কিনিবৰ কাৰণে ডাইৰেক্ট কোম্পানীটোক ক'ব নোৱাৰে তেওঁলোকৰ কাৰণে বিভিন্ন ধৰণৰ প্লেটফৰ্মছ আছে এটা সেই প্লেটফৰ্মখিনিক আমি দিওঁ ব্ৰোকাৰ এটা এই ব্ৰোকাৰখিনি আমাৰ কাৰণে হ'ব পাৰে এটা প্লেটফৰ্ম অৰ্থাৎ আমাৰ আজিকালি বিভিন্ন ধৰণৰ এপ ওলাইছে মই এঞ্জেল ওৱান ল'ব পাৰোঁ গ্ৰ' ল'ব পাৰোঁ আপষ্টক্স ল'ব পাৰোঁ এতিয়া এইবিলাক যে এপ আছে যিবিলাক এপৰ সহায়ত আমি ট্ৰেডিং কৰোঁ বা যিবিলাক এপৰ সহায়ত আমি ষ্টক মাৰ্কেটত পইচা ইনভেষ্ট কৰোঁ এই এপবিলাক বা এই প্লেটফৰ্মবিলাকক আমি কওঁ ব্ৰোকাৰ মানুহখিনিয়ে কিনিবৰ কাৰণে তেওঁলোকক মিনিমাম 3টা বস্তুৰ দৰকাৰ আৰু সেই 3টা বস্তু হৈছে আমাৰ প্ৰথমটো হৈছে আমাৰ বেংক একাউণ্ট আমাক এটা বেংক একাউণ্ট লাগিব কিহৰ কাৰণে আমি পইচা থাকিলেহে শ্বেয়াৰটো কিনিব পাৰিম গতিকে পইচা ৰিলেটেড ইছ্যুৰ কাৰণে আমাক প্ৰথমে লাগে বেংক একাউণ্ট সেকেন্ড লাগে আমাক এটা ট্ৰেডিং একাউণ্ট যিটো একাউণ্টৰ সহায়ত আমি পইচা ইনভেষ্ট কৰিম আমি ট্ৰেড কৰিম ট্ৰেডিং মানে হৈছে আমাৰ বেপাৰ অসমীয়া অৰ্থত ক'ব গ'লে অৰ্থাৎ ট্ৰেডিং একাউণ্টৰ সহায়ত আমি সেই কোম্পানীটোৰ পৰা বস্তুখিনি কিনিব পাৰোঁ বা বেচিব পাৰোঁ এতিয়া কিনা বেচা কৰিলোঁ কিন্তু মই যেতিয়া শ্বেয়াৰখিনি কৰিম সেই শ্বেয়াৰখিনি কিনিম শ্বেয়াৰখিনি কিনি কিনেতো মই ৰাখিব লাগিব এটা সেই ৰাখাৰ কাৰণে অৰ্থাৎ শ্বেয়াৰখিনি ষ্ট'ৰ কৰিবৰ কাৰণে মোক লাগে এটা ডিমেট একাউণ্ট আৰু এই ডিমেট একাউণ্টটোৱে কি কৰে আমাৰ যিখিনি শ্বেয়াৰ কিনিছোঁ মই সেই শ্বেয়াৰখিনি এটা ডিজিটেল ফৰ্মত ডিজিটেলি সেই শ্বেয়াৰখিনি ষ্ট'ৰ কৰে এতিয়া বৰ্তমান সময়ত এই বেংক একাউণ্ট তাৰ পাছত ডিমেট একাউণ্ট আৰু ট্ৰেডিং একাউণ্ট এই তিনিওটা একাউণ্ট একেলগ কৰি খুলিব পৰাকৈ নতুন কিছুমান প্লেটফৰ্ম ওলাইছে অৰ্থাৎ আমাৰ এপ্লিকেশ্যনবিলাক এই এপ্লিকেশ্যনবিলাকত আমি নতুন এটা একাউণ্ট খুলিব লাগে যিটো একাউণ্ট খোলাৰ লগে লগে আমাৰ ডিমেট একাউণ্টে হওক ট্ৰেডিং একাউণ্টে হওক বা বেংক একাউণ্টে হওক এই তিনিওটা লিংক হৈ যায় বা তিনিওটা একেলগে খোলা যায় এতিয়া আগৰ দিনত এই কামখিনি আমাৰ অফলাইন হৈছিল যিখিনি নেকি মই যদি এখন কাগজত ফিল আপ কৰিব লাগে ডিটেইলছখিনি এই একাউণ্টটো খুলিবৰ কাৰণে এই তিনিওটা একাউণ্ট খুলিবৰ কাৰণে টোটেল হয়তো 26-27 পেজ মানৰ ডকুমেণ্টছ এখন ফিল আপ কৰিব লাগিব কিন্তু বৰ্তমান সময়ত মই যিহেতু ডিজিটেলি কৰিব লাগে গতিকে মই অনলাইনত বা ডিজিটেল দুনিয়াত মই কি কৰিব লাগিব ডিটেইলছখিনি ফিল আপ কৰি দিলে মোৰ এই তিনিওটা একাউণ্ট একেলগে খোলা যাব বা এই তিনিটা একাউণ্ট একেলগে লিংক হৈ যাব বা এক্টিভেট হৈ যাব গতিকে এনেধৰণে মই একাউণ্টটো খুলি কিনে কি কৰিব পাৰিম সেই কোম্পানীটোৰ শ্বেয়াৰখিনি মই কিনিব পাৰিম কিনি কিনে মই ইয়াতে ইনভেষ্ট কৰিব পাৰিম এতিয়া ইনভেষ্ট কৰা বুলি কওঁতে বা মই ষ্টক মাৰ্কেটত পইচা ইনভেষ্ট কৰাৰ লগে লগে আমাৰ দুটা টাৰ্ম আহি যায় ট্ৰেডিং আৰু ইনভেষ্টিং এটা মানুহে কিছুমানে কয় মই যে ষ্টক মাৰ্কেটত মই পইচা ইনভেষ্ট কৰোঁ বা কিছুমানে কয় মই ট্ৰেডিং কৰোঁ এতিয়া মই ক'ব যাই আছোঁ যে ট্ৰেডিং আৰু ইনভেষ্টিঙৰ মাজত পাৰ্থক্য কি এতিয়া ইনভেষ্ট কৰা মানে হৈছে আমি যিকোনো এটা কোম্পানীত লং টাৰ্মৰ কাৰণে মানে দীঘলীয়া সময়ৰ কাৰণে মই কি কৰিছোঁ পইচাখিনি ইনভেষ্ট কৰি থৈ দিছোঁ মানে মই সোমাই থৈ দিছোঁ বহুদিন পিছত যদি কোম্পানীটোৰ প্ৰাইচটো বেছি হৈ যায় তেতিয়াহ'লে মোৰ তাৰ পৰা প্ৰফিট হ'ব আৰু কমি গ'লে মই আকৌ দেৰিলৈকে ৰখিম প্ৰফিট হোৱালৈকে তেতিয়া মই কি কৰিম সেই পইচাখিনিৰ পৰা প্ৰফিট হ'ব পাৰে মই উইথড্ৰ কৰিম আৰু যদি মই ট্ৰেডিঙৰ কথা কওঁ ট্ৰেডিং মানে এনেকুৱা এটা বস্তু মই আজি দিনটোত বহি কিনে মই হঠাৎ কোনোবা এটা কোম্পানীৰ শ্বেয়াৰটো কম দামত কিনিছোঁ কিনি কিনে যদি পইচাটো বাঢ়ি গৈছে যদি কোম্পানীটোৰ ভেলুটো বাঢ়ি গৈছে শ্বেয়াৰৰ ভেলুটো বাঢ়ি গৈছে লগে লগে মই বেছি দিছোঁ বেচাৰ লগে লগে মোৰ কিবা এটা প্ৰফিট হৈছে আকৌ সেই প্ৰফিটখিনিৰে মই আকৌ নতুনকৈ কিবা এটা কোম্পানীৰ পৰা কম দামত শ্বেয়াৰ কিনিছোঁ কিনি কিনে আকৌ মই শ্বেয়াৰখিনিৰ দামটো বাঢ়ি যোৱাৰ লগে লগে মই বেছি দিছোঁ অৰ্থাৎ যদি মই শ্বৰ্ট টাৰ্মৰ কাৰণে ইনভেষ্ট কৰোঁ তেতিয়াহ'লে এইটোক মই ক'ম ট্ৰেডিং আৰু যদি মই লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰোঁ তেতিয়াহ'লে এইটো হৈছে মোৰ ইনভেষ্টিং যিবিলাক আমাৰ ব্ৰোকাৰ আছে ব্ৰোকাৰ মানে হৈছে আমাৰ যিবিলাক প্লেটফৰ্ম যিটো প্লেটফৰ্মে নেকি আমাক বায়াৰ আৰু সেলাৰক কানেক্ট কৰে অৰ্থাৎ আমাৰ সেই কোম্পানীবিলাকৰ লগত আমাক
ৰিটেইলাৰ ইনভেষ্টৰবিলাকক কানেক্ট কৰে সেই প্লেটফৰ্মটো হৈছে আমাৰ ব্ৰকাৰ এতিয়া ব্ৰকাৰবিলাক আমাৰ বিভিন্ন ধৰণৰ এপবিলাক এঞ্জেল ওৱানে হওক গ্ৰ'য়ে হওক আপষ্টকছে হওক বা বিভিন্ন ধৰণৰ প্লেটফৰ্ম আছে এতিয়া এই প্লেটফৰ্মবিলাকে কি কৰে আমি তেওঁলোকে যিহেতু আমাক কানেক্ট কৰি দিছে গতিকে এইখিনি কাম কৰাৰ নামত তেওঁলোকে কিবা এটা কমিশ্যন ৰাখে ৰিটেইলাৰ ইনভেষ্টৰবিলাকৰ পৰা যিটো কমিশ্যন ৰাখে সেই কমিশ্যনটোক আমি কওঁ ব্ৰকাৰেজ ৰেট এতিয়া ব্ৰকাৰেজ ৰেটটো ডিপেণ্ড কৰিব মই ইনভেষ্ট কৰিছোঁ নে ট্ৰেডিং কৰিছোঁ যদি মই ট্ৰেডিং কৰোঁতে মই দিনটোত 3-4 4বাৰ ইনভেষ্ট কৰিছোঁ 3-4 4বাৰ চেল কৰিছোঁ অৰ্থাৎ শ্বৰ্ট টাইমৰ কাৰণে কৰি আছোঁ গতিকে এটা ট্ৰেডাৰৰ কাৰণে ব্ৰকাৰেজ ৰেটটো বহুত বেছি হৈ যায় য'ত নেকি এজন ইনভেষ্টৰৰ কাৰণে যিটোৱে লং টাৰ্মৰ কাৰণে কৰি আছে তেওঁলোকে হয়তো মাহত এবাৰহে শ্বেয়াৰটো কিনিব বা মাহত এবাৰহে শ্বেয়াৰটো বেচিব গতিকে তেওঁলোকৰ কাৰণে ব্ৰকাৰেজ ৰেটটো বহুত কম হৈ যায় এইখিনিয়ে আছিল আমাৰ ষ্টক মাৰ্কেটৰ বেছিকখিনি অৰ্থাৎ আমাৰ ষ্টক মাৰ্কেট কাক কওঁ ষ্টক মাৰ্কেটত এটা কোম্পানীয়ে কেনেধৰণে শ্বেয়াৰটো ৰিলিজ কৰে তাৰ পৰা মানুহে গৈ কেনেকৈ কিনে ক'ৰ পৰা আৰম্ভ হ'ল ষ্টক মাৰ্কেট বা এটা ৰিটেইলাৰ ইনভেষ্টৰ আমি কাক কওঁ ট্ৰেডিং আৰু ইনভেষ্টিঙৰ মাজত পাৰ্থক্য কি গোটেইখিনি কথা মই আজিৰ ভিডিঅ'ত ডিছকাছ কৰিলোঁ যদি আপোনালোকে এতিয়ালৈকে ভিডিঅ'টো চাই আছে তেতিয়াহ'লে হয়তো আপোনালোকৰ এই ষ্টক মাৰ্কেটৰ কনচেপ্টটো মানে ষ্টক মাৰ্কেট মানে কিনো হয় এইখিনি কথা হয়তো আপোনালোকৰ ক্লিয়াৰ হৈছে যদি ভিডিঅ'টোৰ পৰা কিবা অকণমান হ'লেও নলেজ পালে তেতিয়াহ'লে প্লিজ ভিডিঅ'টি এটা লাইক কৰি দিব লগতে ভিডিঅ'টি শ্বেয়াৰ কৰি দিব যদি আপোনালোকৰ মাজত কোনোবা এজনে এই কথাখিনি নজনাকৈ আছে তেতিয়াহ'লে হয়তো তেওঁলোকৰো এইখিনি বস্তুৰ ওপৰত ডাউটছখিনি ক্লিয়াৰ হৈ যায় গতিকে যদি ভিডিঅ'টি চাই ভাল পালে লাইক এটা কৰিব লগতে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব লগ পাম অন্য এটা এডুকেশ্যনেল ভিডিঅ'ত তেতিয়ালৈকে টাটা বাই বাই জয় অসম